फ्रेंड्स वेलकम बैक टू माय चैनल। तो বন্ধুসকল, আমি যোৱাটো ভিডিঅ'ত যোৱাটো মানে এটা ভিডিঅ'ত মই একচুৱেলি সুইং ট্ৰেডিংৰ ওপৰত এটা সিৰিজ বনাম বুলি ভাবিছিলোঁ। সিৰিজ মানে তিনি চাৰিটা ভিডিঅ' থাকিব যাতে সুইং ট্ৰেডিংৰ ওপৰত আপোনালোকৰ এটা ভাল ফাউণ্ডেশ্যন এটা হৈ যায়। তো সুইং ট্ৰেডিং বহুত ধৰণে কৰিব পাৰি, মই কেনেকৈ কৰোঁ একদম এটা সহজ উপায়ে সেইটো আপোনাৰ লগত ডিছকাছ কৰি আছোঁ। আৰু তাৰে প্ৰথমটো ভিডিঅ' হিচাপে মই হাউ টু ছিলেক্ট ষ্টকছ, কেনেকৈ 100 ডে মুভিং এভাৰেজ বা 200 ডে মুভিং এভাৰেজ ইউজ কৰি পেলাই আপুনি এটা ট্ৰেণ্ডিং ষ্টকছ ছিলেক্ট কৰিব পাৰে, তাৰ ওপৰত আমি ডিছকাশ্যন কৰিছিলোঁ। তো আজি আমি ডিছকাশ্যন কৰিম এনেকুৱা এটা বস্তু, যিটো বস্তু আপুনি যিয়েই ষ্ট্ৰেটেজি ইউজ নকৰক কিয়, বহুতে বহুত ধৰণৰ ইণ্ডিকেটৰ ইউজ কৰে। কিছুমানে এম এছ চি ডি ইণ্ডিকেটৰ ইউজ কৰে, কিছুমানে আৰ এছ আই ইউজ কৰে, কিছুমানে পিভট পইণ্ট ইউজ কৰে, কিছুমানে চি পি আৰ। তো যোনে যিয়ে ধৰণৰ ইণ্ডিকেটৰ বা ষ্ট্ৰেটেজি ইউজ নকৰক কিয়, তেওঁলোকে এটা বস্তু তেওঁলোকে ইউজ কৰিবই লাগিব, আৰু সেইটো হ'ল চবতকৈ ইম্পৰ্টেণ্ট টেকনিকেল এনালাইচিছৰ, সেইটো হৈ গ'ল ছাপৰ্ট এণ্ড ৰেজিষ্টেঞ্চ। তো আমি ছাপৰ্ট এণ্ড ৰেজিষ্টেঞ্চৰ বিষয়ে জানিব লাগিব, মাৰ্কেটে কোনটো ঠাইত ছাপৰ্ট ল'ব পাৰে, কোনটো ঠাইত ৰেজিষ্টেঞ্চ ল'ব পাৰে, সেই ছাপৰ্ট ৰেজিষ্টেঞ্চ লেভেলবিলাক আমি আগৰে পৰা গম পাব লাগিব বা আমি আমাৰ চাৰ্টত ড্ৰ কৰি থ'ব লাগিব। তো মোৰ যিটো আগৰটো ভিডিঅ' আছিলে তাতে আপোনালোকক মই কৈছিলোঁৱে, যেনেকৈ আমাৰ ৰিয়েল লাইফত আমি গাৰ্লফ্ৰেণ্ডক লগ কৰিব গ'লে ভায়েক বা বাপেকক দেখি পেলাই পলাওঁ, একেধৰণে যেতিয়া এটা ষ্টক মুভিং এভাৰেজৰ ফালে আহি থাকে তেতিয়া ছাপৰ্ট বা ৰেজিষ্টেঞ্চ দেখিলেও ষ্টকটো তাৰ পৰা বাউন্স বেক কৰে। তো আজি আমি সেইটো বস্তুৱে কেনেকৈ আমি এটা পাৰফেক্ট বা বহুত ধুনীয়া ছাপৰ্ট আৰু ৰেজিষ্টেঞ্চ এটা আমি ড্ৰ কৰিব পাৰোঁ। তো কেনেকৈ ড্ৰ কৰে মই সেইটোও দেখাম tradingview.com-ত, আৰু লগতে সেই ছাপৰ্ট এণ্ড ৰেজিষ্টেঞ্চৰ ইম্পৰ্টেঞ্চটো আজি আমি এইটো ডিছকাছ কৰিম। তো অহাক আজি আমি এটা চাৰ্টলৈকে যাওঁ, ডাইৰেক্ট আমি নিফটিলৈকে যাওঁ। অ'কে, নিফটি আগতে ৰিয়েল চাৰ্টত যোৱাৰ আগতে মই এইটো ছাপৰ্ট এণ্ড ৰেজিষ্টেঞ্চ কেনেকৈ ফাইন কৰিব তাৰ ওপৰত আপোনাক মই এটা ড্ৰ কৰি পেলাই দেখাই দিছোঁ। তো আমি জানো মাৰ্কেট এনেকৈ আপ ট্ৰেণ্ডত গৈ থাকে, এইটো এটা যেতিয়া গৈছে এইটো যেতিয়া মাৰ্কেট এটা আপ ট্ৰেণ্ডত গৈ থাকে মাৰ্কেটে কি কৰে, এটা লেভেলৰ পৰা মাৰ্কেট তললৈ নামি আহে এই লেভেলটোলৈকে। তো এই লেভেলটো আমি সদায় মাৰ্ক কৰি থ'ব লাগে, এনেকৈ আমি এটা মাৰ্ক কৰি থ'ম। কিয় মাৰ্ক কৰি থ'ম, তো সকলোৱে জানে যেতিয়া এটা ষ্টকৰ প্ৰাইচ ওপৰলৈ গৈ থাকে এটা লেভেলৰ পৰা সেই প্ৰাইচটো তললৈ নামি আহে, তো সেইটোক আমি কি বুলি কওঁ, ৰেজিষ্টেঞ্চ। মাৰ্কেট কেতিয়াবা কি হয়, এই ৰেজিষ্টেঞ্চটো এবাৰ দুবাৰত ব্ৰেক কৰিব নোৱাৰে, কেতিয়াবা কি হয় এনেকৈ এবাৰতে ব্ৰেক কৰি দিব পাৰে ৰেজিষ্টেঞ্চ লেভেলটো, নাইবা কেতিয়াবা কি হয় দুবাৰ তিনিবাৰ এটেম্প কৰাৰ পিছতো কেতিয়াবা কি হয় এনেকৈ ধৰক ছেকেণ্ড টাইমো ৰেজিষ্টেঞ্চ ব্ৰেক কৰিব নোৱাৰিলে, কিছুমানটো থাৰ্ড টাইমত ব্ৰেক কৰি দিয়ে, কিছুমানে আকৌ থাৰ্ড টাইমতো ব্ৰেক কৰিব নোৱাৰে, কিন্তু ফাইনেলি কোনোবা এদিন হয় কোনোবা এদিন এইটো থাৰ্ড টাইমতে হওক ফৰ্থ টাইমতে হওক ফাৰ্ষ্ট টাইমতে হওক এই ৰেজিষ্টেঞ্চ লেভেলটো ব্ৰেক মাৰ্কেটে ব্ৰেক কৰিবই, মাৰ্কেটে ব্ৰেক কৰি এনেকৈ ওপৰলৈ গুচি যাব। তো বহুত কিছুমান ট্ৰেডাৰ আছে যিবিলাকক কোৱা হয় ব্ৰেকআউট ট্ৰেডাৰ্ছ, তেওঁলোকে কি কৰে এই ৰেজিষ্টেঞ্চবিলাক যেতিয়া ব্ৰেক কৰে এই ব্ৰেক কৰোঁতেই তেওঁলোকে বাই কৰে। তো কিন্তু মই সেইটো ট্ৰেডিং খুব কম কৰোঁ, ব্ৰেকআউট ট্ৰেডিং মই সদায় কি কৰোঁ মাৰ্কেটে, মই আপোনালোক আগতে বহুতবাৰ কৈছোঁ যেতিয়া মাৰ্কেটে কোনোবা ৰেজিষ্টেঞ্চ এটা ব্ৰেক কৰে মষ্ট অফ দ্য টাইম মাৰ্কেটে সেই লেভেলটোলৈকে এবাৰ ঘূৰি আহিবই, ঘূৰি আহি পেলাই এই লেভেলটোৰ পৰাই মাৰ্কেট ঘূৰি আহি আপোনালোকে দেখিব মেক্সিমাম টাইম কি হয় ঘূৰি আহোঁতে এতিয়া প্ৰিভিয়াছ যিটো ৰেজিষ্টেঞ্চ লেভেল থাকে এইটো আমাৰ আছিলে প্ৰিভিয়াছ ৰেজিষ্টেঞ্চ লেভেল। তো আপোনালোকে এইটো চবতকৈ ইম্পৰ্টেণ্ট কনচেপ্ট টেকনিকেল এনালাইচিছৰ মনত ৰাখিব, আপোনালোক যদি বিগিনাৰ হয় যে এটা ছাপৰ্ট এটা যদি ৰেজিষ্টেঞ্চ ব্ৰেক কৰি যায় ভালকৈ ব্ৰেক হয় ই সদায় ছাপৰ্ট হৈ যায়। তো আপোনালোকে দেখিব মাৰ্কেট ইয়ালৈকে গ'ল, ইয়াৰ পৰা ঘূৰি আহিলে ৰেজিষ্টেঞ্চ, ইয়াতেও ৰেজিষ্টেঞ্চ ফেচ কৰিলে, থাৰ্ড টাইম কি হ'ল ৰেজিষ্টেঞ্চটো ব্ৰেক কৰিলে, যেতিয়া ৰেজিষ্টেঞ্চটো ব্ৰেক কৰি দিলে নেক্সট টাইম কি হৈ যাব মাৰ্কেটে তললৈ আহিব, ইয়াৰ তললৈকে পটককৈ আহিব নোৱাৰে, এইটো কি হৈ যায় আগত যিটো ৰেজিষ্টেঞ্চ আছিলে বৰ্তমান কি হৈ যায় ছাপৰ্ট হৈ যায়, আৰু মাৰ্কেট কি হয় মেক্সিমাম টাইম ইয়াৰ পৰাই আকৌ ওপৰলৈ যোৱা আৰম্ভ কৰে। তো আজি আমি প্ৰথম এইটো ছাপৰ্ট আৰু এটা বেলেগ ধৰণৰ ছাপৰ্ট এটা আছে, তো প্ৰথমতে আমি এইটো ছাপৰ্ট শিকি লওঁ যিটো ছাপৰ্ট মই এতিয়া দেখালোঁ। তো মই আপোনালোকক নিফটি চাৰ্টত লৈ গৈছোঁ, তো নৰ্মেলি মই লাষ্ট সুইং ট্ৰেডিং ভিডিঅ'টোতো মই 4 আৱাৰ টাইম ফ্ৰেম ইউজ কৰিছিলোঁ, গতিকে আজিও মই 4 আৱাৰ টাইম ফ্ৰেমতে আপোনালোকক ছাপৰ্ট ৰেজিষ্টেঞ্চ কেনেকৈ আপোনালোকে ড্ৰ কৰিব। আৰু আপোনালোকে যদি এনালাইচিছবিলাক কৰে tradingview.com-ত তেতিয়াহ'লে মইতো মোৰ চব এনালাইচিছ tradingview.com-তে ইউজ কৰোঁ, আপোনালোকে মোৰ সকলোবোৰ ভিডিঅ'ত দেখিবই। তো আপোনালোকে দেখিব tradingview.com-ত ইয়াতে বাওঁফালে টুল বাৰ থাকে, এতিয়া আপোনাৰ ধেৰ টুল বাৰ আছে, এই টুল বাৰ আপোনালোকে দেখিবই, যিটো আপোনাৰ 1, 2, 3, 4 এই 4 নম্বৰ যিটো আছে টুল বাৰ, টুল বাৰৰ 4 নম্বৰ ঘৰটোত আপোনালোকে যদি ক্লিক কৰে ইয়াত ধেৰ অপশ্যন পাব, ব্ৰাছ, হাইলাইটাৰ, পাথ, ৰেক্টেংগল। তো ছাপৰ্ট ৰেজিষ্টেঞ্চ ড্ৰ কৰিবৰ কাৰণে আপোনালোকে এই ৰেক্টেংগলটো ইউজ কৰিব পাৰে। তো এতিয়া মই ষ্টাৰ কিয় মাৰি দিছোঁ, ষ্টাৰ দি থ'লে এনেকৈ শ্বৰ্টকাট এটা আহি যায়, যদি আপুনি ষ্টাৰত ক্লিক কৰি দিয়ে তো আপুনি যিটো টুল সকলোতকৈ বেছি ইউজ কৰে তাতে আপুনি ষ্টাৰ এটা মাৰি দিব, ষ্টাৰ মাৰিলেতো আপোনাৰ কি হ'ব শ্বৰ্টকাট আহি যাব, এনেকৈ ওপৰত শ্বৰ্টকাট হিচাপে আহি যাব।
তো মই ৰেক্টেংগলটো খুব ইউজ কৰি থাকোঁ ছাপৰ্ট ডিষ্টেঞ্চ ড্ৰ কৰিবৰ কাৰণে। তাৰ সেইকাৰণে মই কি কৰিছোঁ, ৰেক্টেংগলটোক মই ষ্টাৰ দি থৈছোঁ, সেইকাৰণে ৰেক্টেংগলটো মোৰ কি হৈছে ওপৰতে আহি গৈছে। তো আপোনালোকে ইয়াৰ পৰাও কৰিব পাৰে, টুল বাৰৰ পৰা গৈ, নহ'লে শ্বৰ্টকাট মাৰি থ'ব পাৰে। তো মই কি কৰোঁ, ৰেক্টেংগলটো খুব ইউজ কৰোঁ ছাপৰ্ট ডিষ্টেঞ্চ ড্ৰ কৰিবৰ কাৰণে। এতিয়া আহকচোন আমি কেনেকৈ কৰিম, এতিয়া চাওক আপোনালোকে দেখিবই নিপটি পুৰা ইমান দূৰলৈকে নাযাওঁ, অলপ ওচৰৰ পৰাই হেৰি কৰোঁ বাৰু। তো দেখিব নিফটি পুরো আপট্রেন্ড আছে, ক্লিয়ার আপট্রেন্ড। আমি যাওয়াটো ভিডিওত 100 ডে মুভিং এভারেজ লগাই দেখাইছিল নিফটি কেন 100 ডে মুভিং এভারেজক সাপোর্ট করে আছে। তো দেখিব এতিয়া আমি স্ট্রাকচারটো লো, তো আপনার দেখিব নিফটি একদম পুরো আপট্রেন্ড গৈ আছে, আপট্রেন্ড গৈ দেখিব এই লেভেলটোৰ পৰা নিফটিয়ে অলপ তললৈ নামি আহিছে, অলপ নামি আহিছে। তো আপনাদের আরামসে কব পাৰে যে এইটো এটা কি হয়, ইয়াৰ পৰা মার্কেট ওপৰলৈ গৈ আছিল আৰু ইয়াৰ পৰা দুদিনমান মার্কেট তললৈ নামি আছে, এইটো এটা কি আমাৰ লেভেল হৈ গ'ল, এইটো আমাৰ এটা ৰেজিষ্টেঞ্চ লেভেল। তো ৰেজিষ্টেঞ্চ লেভেল দীঘলকৈ ড্ৰ কৰি থ'ব। আপুনি ভাবি ল'ব মাৰ্কেট আপুনি ইয়াৰলৈকে চোৱাই নাই, আপুনি ইয়াৰলৈকে চাইছে, আপুনি দেখিলে যে মাৰ্কেট ইয়াৰ পৰা ঘূৰি আহিছে, তো আপুনি কি কৰিব এইডাল এডাল ৰেজিষ্টেঞ্চ লাইন ড্ৰ কৰি দীঘলকৈ ড্ৰ কৰি থৈ দিব। তো যেনেকৈ মই ইয়াতে আপোনালোকক ক'লোৱে, ইয়াতে ক'লোৱে এবাৰ যেতিয়া ৰেজিষ্টেঞ্চটো ব্ৰেক কৰি যায়, ৰেজিষ্টেঞ্চটো কি কাম কৰে, ছাপৰ্ট হৈ যায়। তো ইয়াতে নিশ্চয় আপোনালোকে দেখিব অলপ ভিডিঅ'টো দীঘল হ'ব পাৰে, তথাপি আপোনালোকে ভালকৈ মন দি চাব, কাৰণ আপুনি যদি এটা ষ্ট্ৰেটেজিত যদি পুৰা কয় ন, আপুনি যদি ঢেৰ বস্তু শিকিব যায় এগাল বস্তু, তেতিয়া আপোনালোকে সেইবিলাক প্ৰেক্টিকেলি ইউজ কৰিব নোৱাৰে। তাতকৈ বেটাৰ আপোনালোকে এটা ষ্ট্ৰেটেজিয়ে হওক বা এটা পাৰ্টিকুলাৰ বস্তু যদি আপোনালোকে এক্সপাৰ্ট হ'ব পাৰে প্ৰেক্টিচ কৰি কৰি, তেতিয়া সেইটোৱে চবতকৈ বেষ্ট। মানে যেনেকৈ ব্ৰুছলি, মইতো ব্ৰুছলিৰ বহুত ফেন, তো ব্ৰুছলিয়ে কৈছিলে নহয় মই সেইজন মানুহক ভয় নকৰোঁ যোনে নেকি 10,000টা কিক প্ৰেক্টিচ কৰে, কিন্তু মই সেইজন মানুহক ভয় কৰোঁ যিজন মানুহে কি কৰে এটা কিক 10,000 বাৰ প্ৰেক্টিচ কৰে। তো সেইটো মই সেইকাৰণে কি কৰোঁ, মই বহুত ইণ্ডিকেটৰৰ পিছে পিছে দৌৰি নফুৰোঁ। প্ৰথমতে ষ্টাৰ্টিং যেতিয়া আহিছিলোঁ মই চব ইণ্ডিকেটৰ ইউজ কৰি কৰি চাইছিলোঁ বাৰু, কিন্তু ছাকচেছ নহ'লোঁ। সেইকাৰণে মই এতিয়া ইমান ইণ্ডিকেটৰ নাচাওঁ, মই এটা চিম্পল যিটো প্ৰাইজেকশ্যনৰ ওপৰতে মই বেছি ফ'কাছ ৰাখোঁ, সেইকাৰণে মই বেছি কমপ্লিকেট কৰিব নাযাওঁ। সেইকাৰণে আপোনালোকক কওঁ, আপোনালোকে নিজৰ যিটো চাৰ্ট ৰিডিং স্কিলটো বেছি কমপ্লিকেট নকৰিব, যিমান পাৰে চিম্পল ৰাখিব। তো আপোনালোকে দেখিব মাৰ্কেট ষ্ট্ৰাকচাৰ আপোনালোকে গম পালে, মাৰ্কেট তললৈ যিটো আহিলে দেখিছে ৰেজিষ্টেঞ্চ, এইটো ৰেজিষ্টেঞ্চ আছিলে, ৰেজিষ্টেঞ্চটো এতিয়া ব্ৰেক কৰিলে। তো এইটো মাৰ্কেটৰ নিয়মে হয়, মষ্ট অফ দ্য টাইম কি হয় মাৰ্কেট তললৈকে আহিবই। চাওকচোন যেতিয়া মাৰ্কেট তললৈকে আহিছিলে এটা বাইং অপৰচুনিটি এটা আছিলে, কাৰণ এইটো প্ৰিভিয়াছ ৰেজিষ্টেঞ্চ যেনেকৈ মই ইয়াতে দিছিলোঁ, এতিয়া এবাৰ ৰেজিষ্টেঞ্চবিলাক ব্ৰেক কৰি যায় তো এটা কি হৈ যায় ছাপৰ্ট হৈ যায়। চাওক কি ধুনীয়াকৈ নিফটি মেইন মাৰ্কেটে এইটো এবাৰতে, এইটো যিটো ৰেজিষ্টেঞ্চ আছিলে এবাৰতে ব্ৰেক কৰিলে, এবাৰতে ব্ৰেক কৰি যেতিয়া মাৰ্কেট তললৈ নামি আহিলে আমি ভয় খাব নালাগে যে মাৰ্কেট তললৈ নামি আহিব নেকি, আমি চাব লাগিব যে প্ৰিভিয়াছ ৰেজিষ্টেঞ্চ বা ছাপৰ্ট আছে নেকি। তো এইটো হৈ গ'ল আমাৰ প্ৰিভিয়াছ ৰেজিষ্টেঞ্চ বিকামছ প্ৰেজেণ্ট ছাপৰ্ট, ছাপৰ্ট হৈ গ'ল। তাৰপৰা আকৌ মাৰ্কেট চাওক, মাৰ্কেট কিমান ধুনীয়া এটা আপটেণ্ড গুচি গ'ল, আপটেণ্ড গৈ মাৰ্কেট ইয়াৰ পৰা নামি আহিছে, ইয়াৰ পৰা ইয়াৰলৈকে নামি আহিছে, নেক্সট আকৌ ইয়াৰ পৰা ইয়াৰলৈকে নামি আহিছে, ঠিক আছে। তো আপোনালোকে দেখিব, নেক্সট তো আপোনালোকে দেখিব যেতিয়া এইটো এইটো লেভেলৰ পৰা মাৰ্কেট দুবাৰ নামি আহিলে, দুবাৰ ট্ৰাই কৰিলে এম পেটাৰ্ণ কৰি পেলাই নামি আহিলে, তো আমি এইটো এটা ড্ৰ কৰি থ'ব পাৰোঁ এনেকৈ দীঘলকৈ, ঠিক আছে, এনেকৈ ড্ৰ কৰিছিলোঁ দীঘলকৈ। চব তাৰমানে এইটোত কি হ'ল, মাৰ্কেট এই লেভেলটো ক্ৰছ কৰিব পৰা নাই, যেনেকৈ আমি ইয়াতে এবাৰত নোৱাৰিলে, দুবাৰত নোৱাৰিলে, 3 নম্বৰবাৰত ক্ৰছ কৰিলে, এইটো চিমিলাৰলি এবাৰত নোৱাৰিলে, ছেকেণ্ড টাইম নোৱাৰিলে, তো থাৰ্ড টাইমত কৰিলে। তো মই কৈছোঁৱেই ৰেজিষ্টেঞ্চ কেতিয়াবা মাল্টিপল টাইমত ট্ৰাই কৰে মাৰ্কেটে, এবাৰত ব্ৰেক কৰিব নোৱাৰিলে, ইয়াতে এবাৰতে ব্ৰেক কৰিছিলে, ইয়াতে দুবাৰত ব্ৰেক কৰিছে। তো মাৰ্কেট ইয়াতে আহিলে, তললৈ আহিলে, এইটো ৰেজিষ্টেঞ্চ ব্ৰেক কৰিলে, ব্ৰেক কৰি ওপৰলৈকে গ'ল। তো গৈ দেখিব যে তললৈকে নামি আহিছিলে একজেক্টলি এই ছাপৰ্ট লেভেলৰ পৰাই মাৰ্কেট কি হৈছে আকৌ ওপৰলৈ উঠিছে, আকৌ মাৰ্কেট তললৈ নামিলে। এই এই লেভেলটো ব্ৰেক কৰিব খুজিছিলে ছাপৰ্ট লেভেল, কিন্তু ব্ৰেক কৰিব নোৱাৰিলে, আকৌ মাৰ্কেট এই ছাপৰ্টৰ ওচৰা ওচৰিকৈ আকৌ মাৰ্কেট উঠি গ'ল, আকৌ মাৰ্কেট নামিছে ছাপৰ্টৰ ওচৰা ওচৰিকৈ, আকৌ মাৰ্কেট উঠিছে, আকৌ মাৰ্কেট নামিছে। তো আপোনালোকে দেখিব এই ছাপৰ্ট লেভেলটো মাৰ্কেটে ব্ৰেক কৰিব পৰা নাই, ইয়াৰ পৰাই মাৰ্কেট কনচলিডেট কৰি আছে এই এলেকাটোতে। তো আৰু আপুনি ইয়াতে দেখিব যেতিয়া মাৰ্কেট ওপৰলৈ গৈ আছিলে এইটো ৰেজিষ্টেঞ্চ কৰিছে, ৰেজিষ্টেঞ্চ আপুনি ড্ৰ কৰি থ'ব, আমি ছাপৰ্ট লেভেলটো আমাৰ আছেই, লগতে আমি ৰেজিষ্টেঞ্চ লেভেলটো লাগিব। তো দেখিব আমাৰ ইয়াতে এটা এটা ৰেজিষ্টেঞ্চ, লগতে আমাৰ তাৰপিছত কি হৈছে এই লেভেলটো চাওক, আপুনি এবাৰ গৈছে নোৱাৰিলে, এই লেভেলটো ক্ৰছ কৰিব পৰা নাই, এইটো লেভেল, এইটো লেভেলটো টাচ কৰি ক্ৰছ কৰিব পৰাই নাই, আল্টিমেটলি মাৰ্কেট অলপ উইক হৈ গ'ল। এই লেভেলটো চাওক, প্ৰিভিয়াছ লেভেলটো ক্ৰছ কৰিব নোৱাৰিলে, ইভেন এই লেভেলটো চাওক 3 বাৰ গৈছে, 3 বাৰ ছেইম লেভেলৰ পৰা ঘূৰি আহিছে, এইটোক ট্ৰিপল টপ বুলি কোৱা হয় 3 বাৰ। তো এইটো এটা আমাৰ কি কাম কৰিব, ৰেজিষ্টেঞ্চৰ কাম কৰিব। তো আমাৰ ৰেজিষ্টেঞ্চ দুটা দুটা পালোঁ, ফাৰ্ষ্ট ৰেজিষ্টেঞ্চ, ছেকেণ্ড ৰেজিষ্টেঞ্চ, এনেকৈ আপুনি ড্ৰ কৰি থ'ব, পিছত চাব লাগিব মাৰ্কেটে কেনেকুৱা মুভমেণ্ট কৰে, আমি এনেকৈ ড্ৰ কৰিলোঁ,
তো আপুনি দেখিব যদি এতিয়া মাৰ্কেটে যিটো ছাপোৰ্ট লেভেল আছে, তো আপোনালোকে দেখিব আমি ছাপোৰ্টটো এতিয়া অলপ বঢ়াই দিব পাৰোঁ। ছাপোৰ্ট কেতিয়াও এটা লাইন নহয়, ছাপোৰ্টবিলাক সদায় জোন থাকে, জোনটো আমি সদায় বঢ়াই দিব লাগিব। মাৰ্কেট প্ৰিভিয়াছলিও দেখিব এই লেভেলটোৰ পৰাই মাৰ্কেট ঘূৰিছিলে, বৰ্তমানৰ মাৰ্কেট এতিয়া ক'ত আহি আছেহি, এই লেভেলটোৰ পৰাই মাৰ্কেট এটা ওপৰৰ ফালে ওপৰৰ ফালে এতিয়া মাৰ্কেটৰ প্ৰবেবিলিটি আছে ওপৰৰ ফালে যোৱাৰ। এনেকুৱা নহয় যে বহুতে মাৰ্কেট ফল হ'ব কৰি আছে, মাৰ্কেট ফল হ'বও পাৰে ন' ডাউট, কিন্তু ওপৰৰ ফালে যোৱাৰ প্ৰবেবিলিটিও আছে, কাৰণ কিয় মাৰ্কেটে এতিয়ালৈকে ছাপোৰ্টটো ব্ৰেক কৰা নাই। যেতিয়ালৈকে মাৰ্কেটে ছাপোৰ্ট এটা ভালকৈ ব্ৰেক নকৰে, ছাপোৰ্ট ব্ৰেক নকৰালৈকে আমি সেইটো কি কৰি থাকিম, আপট্ৰেণ্ড বুলি ধৰি থাকিম। তো নিফটি ক'ব গ'লে এতিয়াও আপট্ৰেণ্ডতে আছে, যদিহে এই লেভেলটো ব্ৰেক কৰি ফালে মাৰ্কেট তললৈ আহি যায়, এই লেভেলটো বোলে কালি বোলে মাৰ্কেট এনেকুৱা হৈ গ'ল, মানে কাইলৈ যদি মাৰ্কেট এনেকৈ হৈ গ'ল, এনেকৈ তলফালে অহা ষ্টাৰ্ট কৰি দিলে, তেতিয়া আমি ক'ম যে মাৰ্কেট এই ছাপোৰ্ট লেভেলটো যেতিয়া ব্ৰেক কৰিব, তেতিয়া আমি কম ভালকৈ ব্ৰেক কৰিব, তেতিয়া আমি ক'ম যে অলপ ডাউন ট্ৰেণ্ড এটা হোৱাৰ চান্স এটা আছে। কিন্তু এইটো এটা বহুত এটা ষ্ট্ৰং ছাপোৰ্ট হয় এই ছাপোৰ্ট লেভেলটো, এই ছাপোৰ্ট লেভেলটো ব্ৰেক কৰিলে আমাৰ নেক্সট ছাপোৰ্ট লেভেল ক'ত থাকিব, তো আপোনালোকে দেখিব নেক্সট ছাপোৰ্ট লেভেল এইটো, ইয়াৰ পৰা মাৰ্কেট এটলিষ্ট মাৰ্কেট যদি তললৈ নামি আহি থাকে, আমি এই লেভেলটোত অলপ চাব লাগিব মাৰ্কেটে এই লেভেলটোত, এই লেভেলটোৰ পৰা মাৰ্কেট ৰিভাৰ্ছ হ'ব পাৰে, নাইবা আমি এই লেভেলত আছে, তো এইবিলাকে আমাৰ ছাপোৰ্ট হৈছে, আমি এইবিলাক দীঘল কৰি কৰি গৈ থাকিব লাগে। তো বৰ্তমান আমি যদি চাওঁ মাৰ্কেটত, মেইন মাৰ্কেটত এতিয়া বৰ্তমান মাৰ্কেট ছাপোৰ্টতে আছে, ছাপোৰ্টৰ পৰা মাৰ্কেট ৰিভাৰ্চেল ল'ব ট্ৰাই কৰি আছে। আৰু আপোনালোকে যদি মোৰ যিটো পোষ্ট দিছিলোঁ মই কালি এটা, কালি এটা মই ট্ৰেড লৈছিলোঁ ইণ্টাৰডে, যিটো মই লাইভ ভিডিঅ' বনোৱা নাছিলোঁ বাৰু, আজিকালি ভিডিঅ' আপলোড কৰা নাই, কিন্তু ইয়াৰে মই কি কৰিছিলোঁ, ইয়াতে আছে এইটো, এইটো এটা দুটা ছাপোৰ্ট আছিলে, কিন্তু কিয় ল'লোঁ একজেক্টলি এইটো ছাপোৰ্টত মই লোৱা নাছিলোঁ, মই বেলেগ এটা ছাপোৰ্ট লৈ পেলাই ইয়াতে ট্ৰেড লৈছিলোঁ। আৰু মই বহুত ভাল পইণ্ট ইণ্টাৰডে হিচাপত যদি চাব যাওঁ, তো আপোনালোকে দেখিব মই 11,500, তো কিমান পইণ্ট কেপচাৰ কৰিছিলোঁ ইয়াতে, মই আপোনালোকে দেখিব এতিয়া অৰ্ডাৰ বুকটো দিয়া নাই, ইয়াতে মই 460 পইণ্টছ, মই পষ্টটো আপোনালোকে চাব পাৰে, মই 460 পইণ্ট কেপচাৰ কৰিছিলোঁ ইণ্টাৰডে। তো বেংক নিফটিত 460 পইণ্ট এদিনৰ ভিতৰত কেপচাৰ কৰাটো বহুত, মানে মই বহুত ভাল বুলি ভাবোঁ আৰু। 460 পইণ্ট মানুহে 100 পইণ্ট 200 পইণ্টতে হেপি থাকে বহুত, মই নৰ্মেলি 100 পইণ্টছ 150 পইণ্টছতে কেপচাৰ কৰিব ট্ৰাই কৰোঁ, কিন্তু মাৰ্কেট এতিয়া বহুত ভলাটাইল চলি আছে, গতিকে মোৰ ষ্টপ লছটো ডাঙৰ আছিলে আৰু মোৰ টাৰ্গেটটো ডাঙৰ আছিলে। তো সেইটো মই পিয়'ৰলি আপোনাৰ ছাপোৰ্টৰ ওপৰত ডিপেণ্ড কৰিয়ে মই সেই ট্ৰেডটো লৈছিলোঁ। তো এইটো গ'লে আমাৰ নিফটি চাৰ্ট, দেখিলে নিফটিয়ে কি ধুনীয়াকৈ ছাপোৰ্ট, তো আমি যদি ছাপোৰ্ট লেভেলবিলাক আগৰ পৰা গম পাই থাকোঁ যে এই লেভেলটো ছাপোৰ্ট, এতিয়া বহুতে চাগে ইয়াতে শ্বৰ্ট চেল কৰি দিছে এইখিনি এলেকাত, যদি কোনো যিবিলাকে এই লেভেলটো আগতে ড্ৰ কৰি দিছে এই ছাপোৰ্ট, যদি যোনে জানে যে এইটো ৰেজিষ্টেঞ্চ আছিলে বৰ্তমান ছাপোৰ্ট লৈ আছে, তো নিশ্চয়কৈ ইয়াতে কোনো শ্বৰ্ট চেল কৰা নাই, ইয়াতে শ্বৰ্ট চেল যিবিলাকে কৰিছে কালি ষ্টপ লছ হিতেই হৈ গ'ল, কিন্তু মই যেতিয়া ছাপোৰ্ট লেভেলটো মই চাই দিছিলোঁ সেইকাৰণে মই এটা বাই কৰিছোঁ, বাই কৰি পেলাই মই 460 পইণ্টছ পাই গৈছোঁ। চ' এটা লটতে মই 11,500 টকা পালোঁ, মই যদি বেছিকৈ লট ল'লোঁ ভাবোঁ কিমান পইচা আহিলেহেঁতেন। তো তাৰপিছত আহিব আৰু এটা, এইটো এটা ছাপোৰ্ট লেভেল হৈ গ'ল, এইটো অকল যে নিফটিতে থাকে কথা নহয়, এইটো আপোনালোকে বেলেগ ষ্টকবিলাকো চাব পাৰে, মোৰ ফাৰ্ষ্ট ষ্টক ধৰক আদানী পৰ্টছ আছে ফাৰ্ষ্ট ষ্টক, তো আদানী পৰ্টত আপোনালোকে এইটো পেটাৰ্ণ পাই থাকিব, যিমানে এইটো আপুনি ট্ৰাই কৰি থাকিব পাই থাকিব, মই এইটো ৰিচেণ্টলি আদানী পৰ্ট চাওক ইয়াৰ পৰা কিমান আপট্ৰেণ্ড গৈ আছে, আপট্ৰেণ্ড গৈ আছে, ইয়াৰ পৰা ষ্টকটো তলত নামিছে, হয়নে? তো আপুনি এই লেভেলত ড্ৰ কৰি থ'ব লগে লগে, এইটো আপোনাৰ হৈ গ'ল এটা ৰেজিষ্টেঞ্চ লেভেল। ড্ৰ কৰি থ'ব পাৰে, তাৰপিছত দেখিব মাৰ্কেট ইয়াৰ পৰা এবাৰ ইয়াৰ পৰা ঘূৰিলে, তাৰমানে এই ছাপোৰ্টটো নেক্সট আমাৰ ৰেজিষ্টেঞ্চ, মানে কেতিয়াবা কাম নকৰে, নকৰিলে আপুনি উঠাই দিব যে মোৰ নেক্সট হৈ গ'ল এইটো লেভেল, কাৰণ মাৰ্কেট ইয়াৰ পৰা ঘূৰি আহিছে, গতিকে এইটো হ'ল মোৰ ৰেজিষ্টেঞ্চ। তো নেক্সট টাইম যেতিয়া মাৰ্কেট চাওক এই লেভেলটো ক্ৰছ কৰিছে, ইয়াৰ পৰাই ছাপোৰ্ট লৈ পেলাই মাৰ্কেট ওপৰলৈ গুচি গৈছে। তো এনেকুৱা আপোনালোকে দেখিব কিমান ধুনীয়াকৈ এই লেভেলটো আপোনালোকৰ কাম কৰে। এতিয়া বৰ্তমানে যদি চাব যায় ইয়াতে মাৰ্কেটে এইখিনি জেগাত মাৰ্কেট দিছে ৰেজিষ্টেঞ্চ লৈছিলে, কাৰণ এই লেভেলটো পটককৈ ক্ৰছ কৰিব পৰা নাছিলে, আৰু ক'ব গ'লে আদানী পৰ্টছো এতিয়া সেই লেভেলটোতে, এইটো ৰেজিষ্টেঞ্চ লেভেল কিহৰ কাৰণে, কাৰণ ইয়াৰ পৰা চাওক মাৰ্কেট বহুত তললৈকে আহিছিলে, ইয়াৰলৈকে আহি গৈছিলে মাৰ্কেট, ইয়াৰ পৰা ৰেড কেণ্ডেল বনাই ইয়াৰলৈকে আহিছিলে, আহি পেলাই আকৌ ওপৰলৈ গুচি গ'ল, তাৰমানে এইটো এটা ৰেজিষ্টেঞ্চ, বৰ্তমান এইটো কি কাম কৰি আছে, ছাপোৰ্টৰ কাম কৰি আছে, তাৰমানে ইয়াৰ পৰা প্ৰবেবিলিটি আছে যদি মাৰ্কেট নিফটি কালি ভাল চলি যায়, তাৰমানে আদানী পৰ্টছ ইয়াৰ পৰা ধুনীয়াকৈ ওপৰলৈ যাব পাৰে। তো আপোনালোকে এইবিলাক ট্ৰেড ধুনীয়াকৈ ল'ব পাৰে, সৰু ষ্টপ লছ, আপুনি ষ্টপ লছটো ইয়াতে দিব পাৰে, মই বাৰু ষ্টপ লছ দিয়া আৰু টাৰ্গেটটো বাৰু মই নেক্সট ভিডিঅ'ত দিম বাৰু, আজি আমি জাষ্ট ছাপোৰ্ট এণ্ড ৰেজিষ্টেঞ্চ ড্ৰ কৰা, এটা ভিডিঅ'ত গোটেইবিলাক বস্তু দিলে বৰিঙো হৈ যাব লগতে বহুত দীঘলীয়া হৈ যাব। তো আমি ইয়াতে সৰু এটা ষ্টপ লছ দি পেলাই ইমানটো লেভেলত ইয়াতে বাই কৰিলোঁ, এইখিনি ষ্টপ লছ দিলোঁ, আৰু আমি টাৰ্গেট ধুনীয়াকৈ 1:1 মিনিমাম 1:2 ইজ টু ৰিবাৰ আমি এক্সপেক্ট কৰিব পাৰোঁ, ঠিক আছে? তো আমি এতিয়া 2 নম্বৰ ছাপোৰ্টত যাওঁ, এইটো বাৰু নাইকিয়া কৰোঁ, আৰু এটা ইম্পৰ্টেণ্ট ছাপোৰ্ট, যিটো ছাপোৰ্ট নেকি মই
এয়া লাষ্ট যিটো মই 11,500 460 পইণ্ট কেপচাৰ কৰিছিলোঁ তাতে ইউজ কৰিছিলোঁ। সেইটো হৈ গ'ল নৰ্মেলি মাৰ্কেট কি কৰে এনেকৈ আপোনাৰ কণ্টিনিউৱাছ এনেকেই যায়। ধৰক ইয়াতে মাৰ্কেট আহিলে, ধৰক মাৰ্কেট ইয়াতে, চৰি এক মিনিট ৰ'ব, নৰ্মেলি যে মাৰ্কেট গৈ থাকে কি হয় কেতিয়াবা কি হয় মাৰ্কেটৰ ওপৰৰ ফালে গৈ থাকে এনেকৈ আপ ট্ৰেণ্ডত। ধৰক সোমবাৰে মাৰ্কেট ইয়াতে ক্ল'জ হ'ল, মঙলবাৰে মাৰ্কেট ইয়াৰ পৰাই অপেনিং হ'ব লাগে বা ওচৰে পাজৰে অপেনিং হ'ব লাগে নৰ্মেলি। কিন্তু কেতিয়াবা কি হয় বিগ গেপ আপ হয়, ধৰক মাৰ্কেট ইয়াৰ পৰা অপেনিং হৈ গ'ল, তাৰমানে ধৰক সোমবাৰে মাৰ্কেট ক্ল'জ হৈছিলে ইয়াতে, এইটোক এইটোক কোৱা হয় গেপ বা এইটোক কোৱা হয় কেণ্ডেলছ, এইটোক কেণ্ডেলষ্টিক, যিটো জাপানিজ কেণ্ডেলষ্টিক পেটাৰ্ণ কোৱা হয় উইণ্ড' বুলি কোৱা হয়। এই উইণ্ড'বিলাকে বহুত ছাপৰ্টৰ কাম কৰে, যেতিয়া আমি এনেকৈ গেপ পাওঁ ডাঙৰ গেপ, সেই গেপবিলাক আমি ড্ৰ কৰি থ'ব লাগে। এই গেপবিলাকে আমাৰ কি কৰে ছাপৰ্টৰ কাম কৰে, কি হয় মাৰ্কেট যে তললৈকে আহে যেনেকৈ প্ৰিভিয়াছ ৰেজিষ্টেঞ্চত ছাপৰ্ট লয়, একেধৰণে এই গেপবিলাকতো মাৰ্কেটে কি কৰে ছাপৰ্ট ল'ব বিচাৰে। তো আপোনাক এক্সাম্পল দিলোঁ মই নিফটিতে, বেংক নিফটিত মই যিটো ট্ৰেড লৈছিলোঁ, তো বেংক নিফটিত মই কিয় ট্ৰেড লৈছিলোঁ দেখাই আছোঁ। তো আপোনালোকে দেখিব বেংক নিফটি যেতিয়া মাজতে খুব এটা দেখিব এটা ডাঙৰ গেপ এটা আছে, এইটো কোনবাৰ হ'ল পাহৰিলোঁ, 1 তাৰিখ 1 ফেব্ৰুৱাৰীৰ এইটো ক্লজিং আছিলে আৰু এইটো আছিলে 2 ফেব্ৰুৱাৰীৰ অপেনিং, দেখিছেনে? এইটো 1 ফেব্ৰুৱাৰীৰ ক্লজিং, কিমান এটা ডাঙৰ এটা গেপ আছে। নৰ্মেলিতো গেপ থাকি যায়, আজিকালি ভলাটাইল মাৰ্কেট 100-200 পইণ্ট গেপ থাকি যায়, কিন্তু কেতিয়াবা বহুত বেছি গেপ থাকিলে এই লেভেলবিলাক আমি ড্ৰ কৰি থ'ব লাগে, এই লেভেলটো গেপটো। আৰু দেখিব যে মাৰ্কেট এই গেপটোৰ পৰা যেতিয়া গৈছিলে, মই গেপটো ড্ৰ কৰি থৈছিলোঁ, ড্ৰ কৰি থাকি এই গেপটোলৈকে আহিছিলে, মই ইয়াতে ট্ৰেডটো লৈছিলোঁ, যিটো ট্ৰেড লৈছিলোঁ মই ইয়াতেই ক'ৰবাত মই বাই কৰিছিলোঁ। চাওক মাৰ্কেট ইমান ফল কৰি আছে, চবেই কৈ আছিলে মাৰ্কেট ক্ৰেছ মাৰ্কেট ক্ৰেছ মাৰ্কেট ক্ৰেছ, হয়তো কালি পৰহি মাৰ্কেট ক্ৰেছ হৈ যাব পাৰে, মোক ইণ্টাৰনেটটো ইমান দৰকাৰ নাই নহয় মাৰ্কেট ক্ৰেছ হ'ব কি হ'ব, কিন্তু মই দেখিলোঁ এটা ধুনীয়া ছাপৰ্টৰ কাম কৰিব পাৰে বুলি মই ৰেডি আছিলোঁ, ছাপৰ্টটো মই ড্ৰ কৰি দিছিলোঁ আৰু লোৱাৰ টাইম ফ্ৰেমত গৈ মই ইয়াতে বাই কৰিছিলোঁ। ইমান মাৰ্কেট ফল হোৱাৰ পিছত মই বাই কৰিছিলোঁ আৰু 460 পইণ্ট কেপচাৰ কৰিছিলোঁ। তো আপোনালোকে এনেকৈ দুটা চিম্পল আপোনালোকক মই ছাপৰ্ট ৰেজিষ্টেঞ্চ ড্ৰ কৰা শিকালোঁ, তো আপোনালোকে এইটো প্ৰেক্টিছ কৰিব। তো এতিয়া আমি কি শিকিলোঁ?